পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো ঘৰৰ পৰা আৰম্ভ কৰিব পাৰিছোঁ, ভাল লাগিছে। এজনী চেংনা কৈছিলোঁ মই আপোনালোকক, মানুহৰ আশীৰ্বাদৰ সমান ডাঙৰ শক্তি বুলি ক'তোৱে নাই। চেংনাঙৰ চাওকচোন, আমাৰ দ্বিতীয়বাৰ ৰেইকিৰ মহিমা। সেইদিনাখনো ৰীতাই ৰেইকি দিলে, ৰেইকি দিয়াৰ পাছৰ পৰাই লাহে লাহে ভাল হ'ল আৰু এতিয়া হাতখন তাই এনেকৈ লৰাব পৰা হৈছে। এইখন ইদিনাখন এখনত, সিদিনাখন এখনত, মুঠতে দুইখন হাতত দুখুৱাই লৈ আমাক একেবাৰে চৰকাচতি হেৰুৱাই দিলে। এইফালৰ পৰা যদি দেউতাকে আৰু মুনুৱে নগ'লহেঁতেন সোনকালে, আমি ইমান সোনকালে ডিব্ৰুগড়ে নেপালোগৈহেঁতেন। এই মনটো অকণমান ভাল লাগিছে আৰু আপোনালোকৰ আশীৰ্বাদত মাও কিছু সুস্থ হৈছে। এটা নিশা ঘৰত শুবৰ কাৰণে গুচি অহাৰ নিচিনাই হ'ল। মনৰ শক্তিত কৰি আছোঁ, কিন্তু মনৰ শক্তিত কৰি থাকিলেও টোপনি খতি কৰিলেও আপোনালোকে গম পাইছে কেনেকুৱা লাগে। এতিয়া এটা নিশা শুই ল'লোঁ, আজি আকৌ যাম মাৰ ওচৰলৈ। সেইকাৰণে ভাবিলোঁ চেংনাঙক আপোনালোকে এইকেইদিন তেনেকৈ ভালকৈ দেখাই নাই, গতিকে চেংনাঙকো দেখুৱাই লওঁ। আপোনালোকে যিসকলে এই ভিডিঅ'ত মাৰ কাৰণে যিমান আশীৰ্বাদ কৰিলে, সেই সকলোকে সঁচাকৈ অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ, কৃতজ্ঞতা। লগতে আপোনালোকক সকলোকে সেৱা জনাইছোঁ, কাৰণ আপোনালোকৰ ইমান আশীৰ্বাদ কমেণ্টত আপোনালোকে যিসকলে আশীৰ্বাদেৰে উপচাই পেলাইছে, সেইসকলক আমি কৃতজ্ঞতা জনাবই লাগিব। কাৰণ কৃতজ্ঞতাৰ বাদে আমাৰ ওচৰত অন্য একোৱেই নাই আপোনালোকক দিবৰ কাৰণে। ধুনুচিলা পিন্ধি ফুফু যাবা নেকি? তুমি ফুফু যাবা নেকি? আমনি নকৰিবা দেই, আৰু দুষ্ট নকৰিবা দেই। কোৱা আকৌ, দুষ্ট নকৰো চাবা দেই। আমাৰ এওঁ ডিব্ৰুগড়লৈ যাবলৈ মন কৰিছে, কিন্তু এতিয়া এওঁ যদি ঘৰত নাথাকে নহয়, আমি যদি চব যাওঁগৈ, ঘৰখনৰ কাৰণেও চিন্তা এটা হৈ থাকে। সেইকাৰণে দেহা মানুহ ৰখীয়া। এতিয়া শুনটোৱে মই আকৌ ওলাইছোঁ যাবলৈ। ইমান দুষ্ট হৈছে কি কম, মানে আপোনালোকক কেনেকৈ বুজাম আৰু, ইমানেই দুষ্ট হৈছে। নুচুবা বুলি কোৱাটো বেছিকৈ চুবলৈ লাগে, আকৌ সেইটো আঁতৰাই থ'লে মানে একদম লুটি খাই পৰি দিব, ইচ্ছাকৃতভাৱে একদম চিঞৰি কান্দিব, মানে কৈছোঁ আৰু সেইফালেই চামনে এফালেই চামনে। সেই তেনেকৈয়ে তাই হাতত দুখ পালে, এবাৰ এখন হাতত, এবাৰ ইখন হাতত, মুঠতে দুখন হাতত দুখ পায়। এতিয়া ঘৰ এৰিব নোৱাৰা হ'লোঁ, কোনোবা এজন হয়তো থাকিবই লাগিব। মানে এইফালে গৈ পেলাই ডাষ্টবিন চুলেগে চাওক। আপোনালোকে বহুতে মোক ৰীতামণিৰ নাম্বাৰটো বিচাৰি আছিলে, ইউটিউবত যিসকলে চাই আছিলে সেইসকলে প্লিজ মোৰ পিন কমেণ্টটো চাব, তাতে মই ৰীতামণি ৰেইকি মাষ্টাৰ ৰীতামণিৰ নাম্বাৰটো দি থৈছোঁ। আৰু যিসকলে ফেচবুকত চাইছে তেওঁলোকে টাইটেলত লিখাখিনিত চাব, তাতে নাম্বাৰ দিয়া আছে। মোক 300-400 মানুহে মেছেজ কৰি আছে। আপোনালোকে ইমানখিনি মানুহক মই তেনেকৈ এটা এটাকৈ নাম্বাৰ দি থকাটো মই একদম নোৱাৰিছোঁ, তাৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমাও বিচাৰিছোঁ। কাৰণ গম পাইছে বৰ্তমান যিটো ছিটুৱেশ্যনত আছোঁ, এইখিনি সময়ত মই মেছেঞ্জাৰ চাই চাই তেনেকৈ মানে ৰিপ্লাই কৰি থাকিবলৈ একেবাৰে সময় নাপাইছোঁ। আৰু কিমান কেনেকুৱাখিনি কথা গোটেইখিনি মই ৰেইকি কথাখিনি মই দিয়ে দিছিলোঁ। আৰু যিসকলে বিশ্বাস কৰা নাই, আজি মই দ্বিতীয়বাৰৰ কাৰণে আকৌ কৈছোঁ যে চেংনাঙৰ ওচৰত আমি যিখিনি মিৰাকল পাইছোঁ, যিখিনি আচৰিত ধৰণে প্ৰমাণ পাইছোঁ, তাৰ ভিত্তিতহে মই ভিডিঅ'টো দিছিলোঁ। আৰু ৰীতামণিলৈ আপোনালোকে বহুতে মেছেজ বা ফোন কৰিছে, তেওঁও বহুত ব্যস্ত, কাৰণ মানুহৰ ব্যস্ততাটো অন্ত নাথাকে। হয়তো দুই এজনৰ ফোন কেতিয়াবা মিছ কৰিছে, তাৰ কাৰণে আপোনালোকে একেবাৰে বেয়া নাপাব। পিছত আপোনালোকে কল কৰিলে আকৌ পাব সেই একেটা নাম্বাৰতে। আৰু এই সংক্ৰান্তত মই এটা কথাই ক'ম যে চেংনাঙৰ যিটো অৱস্থা হ'ল, ভগৱানৰ কৃপা, ৰেইকি কৃপা নথকা হ'লে হয়তো আকৌ বা কি হ'লহেঁতেন তাৰো ঠিকনা নাই। কাৰণ ভগৱানেও জানিছে মাৰ লগত মই ইমানখিনি ব্যস্ত হৈ আছোঁ, আৰু এনে সময়ত টকা পইচাৰো কিমান প্ৰয়োজন। আকৌ যদি চেংনাঙৰ তেনেকুৱা এটা বিপদ হয় কি হ'ব? হয়তো নেদেখাজন বুলি যে আমি কওঁ, নেদেখাজনে সকলোবোৰ দেখি থাকে। দুৰ্ভাগ্যপশতঃ দুৰ্ঘটনা কিবা এটা হ'ল, কিন্তু ভাল হ'ল ৰেইকিৰ কৃপাত। ৰেইকি দিয়ালৈকে তাই মোক ফোন কৰিছে যে বা তাইক গাটো খুব বেছি বেয়া লাগিছে, কিন্তু ক'ব জনা নাই, তাই জ্বৰ উঠিছে। চাইছোঁ কিন্তু জ্বৰ উঠা নাছিলে, ৰাতিপুৱালে কিন্তু ইমান বেছি জ্বৰ, হয়তো তেতিয়াৰ পৰাই জ্বৰটো উঠি আছিলে ৰেইকি মাষ্টাৰে যেতিয়া গম পালে, কিন্তু জ্বৰটো পিছত মানে আহি গৈছে গাত। আৰু ঔষধো খোৱালোঁ, লগতে আকৌ ৰেইকি হিলিং দিলে। তেনেকৈ থাকি তাই প্ৰায় দিনৰ 11:30 বজাত সম্পূৰ্ণ সুস্থ হৈ উঠিলে। হাতখন তেতিয়ালৈকে লৰোৱাই নাছিলে, কিন্তু লাহে লাহে দেখিলোঁ হাতখন লৰাইছে, এতিয়ালৈকে হাতখনো তেনেকৈ ভাল পালে। গতিকে এইবিলাক সাংঘাতিক ধৰণৰ এটা বিশ্বাসযোগ্য মাধ্যম, পুনৰবাৰ কৈছোঁ। আৰু এতিয়া যাম মাৰ ওচৰলৈ, তাতে গৈ পেলাই আপোনালোকক লগ পাম। আৰু এইটো কাৰণতে দেখুৱাইও আছোঁ, কৈও আছোঁ, কাৰণ মই ভিডিঅ'ৰ লগত সংযুক্ত হোৱাৰ পাছত আপোনালোকৰ দৰে হাজাৰ হাজাৰ অনুৰাগী লগ পালোঁ, যিখিনি অনুৰাগী আপোনালোকে ইমান আশীৰ্বাদ কৰিছে। গতিকে মই ভাবোঁ প্ৰতিটো খবৰো মই জনাই আছোঁ, কাৰণ আপোনালোকে সুধিও আছে। তাৰ মাজত হয়তো কোনোবাই বেয়া পাব পাৰে, সেইটো বেলেগ কথা, কিন্তু এই মাধ্যমটোৰ যোগেদি আপোনালোকৰ লগত চিনাকি হোৱাৰ পাছত প্ৰতিটো কথা জনাই থাকিলে, আপোনালোকে যিখিনি দিহা পৰামৰ্শও দিয়ে, আপোনালোকে আশীৰ্বাদ দিয়ে, তাৰপাছত মনটো যথেষ্টখিনি ভাল লাগে। এতিয়া গৈ থাকোঁ দেই।
সেইটো আমার বরবাম তিনিআলি এফলেদি আমি এটা সোমাইছো। আমার ঘর সোমাই দাদাক লৈ যাব লাগিব। একদিন দাদা যাওয়াও নাই যে তেনেকে এই থাকি আহিলে ইয়ারও চিন্তা হয়েছে, মায়েও মাঝে মাঝে কয়ে আছে। আর আজি আপনার আরো একটা বস্তু দেখাম, দেউতা নাই কিন্তু আমার দেউতায় এই টুকুরা মাটি দান দি থৈ গৈছে বয়োজ্যেষ্ঠ সকলের কারণে। দেউতায় দান দিয়ার পিছত সিমানখিনি হয়েছে আর এটা বনায় মেলি আহি পেলায় আমার ঘর পাইছোহি। সেই এফালে এজনী আমার বউ, সেফালে বৌর বৌয়ে সেইবোৰ ভাত চাত বান্ধি দিছে, মার কারণে লৈছো কাপড় কানি। এটা আমি ইয়ার ওলাব, কুকুরটো বান্ধা হয় মো বড় ভয় লাগে। বন্ধা আছে না? ধরি থাকা হলেও মানে বড় জোরকে ভুকি দিয়ে যে এফালে বোপাই, বোপাই মানে মো দাদা আর মানে বোপাই বলিয়া কম। পিছফালে সোমাব, ডিগিটো খুলি দিয়া। আমি আমি গৈ থাকোঁতে সোমালে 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 কাপড় কানি সোমালে নয়, বৌ থাকি দিব ন আমি আহি পালোহি, অপেক্ষা নার্সিং হোমের একদম ফ্রন্টত। মা খাব বিচাৰিছে বোলে খাবৰ কাৰণে, এতিয়া মই সোনকালে যাওঁ। কোনটো তোমালোকে বাকীখিনি লৈ আহিবা, মই এইখিনি লৈ যাওঁ দেই। আহি আছোঁ, পাই গৈছোঁহি। ভোক লাগিছে বুলি কোৱাৰ লগে লগে কিবা এটা খোৱাবলৈ পালে ভাল হয় মানে, নহ'লে আকৌ সৰু মানুহৰ নিচিনা যদি অলপমান পিছতে আকৌ নাখাওঁ বুলি কৈ দিয়ে। সেয়া পাই গ'লিহি ৰুম নম্বৰ 607। সেয়া খৰধৰকৈ আহি মাক ভাত কেইটামান খোৱালোঁ, মাগুৰ মাছৰ জোলৰ সৈতে বৌয়ে ৰান্ধি পেলাই দি পঠিয়াইছিলে। আৰু এজনী মা ভাতকেইটামান খাই অকণ ভাল লাগিছে, খালি দুৰ্বল হৈছে। বহুত বেছি দুৰ্বল হোৱাৰ কাৰণে মানে সুধিয়ে আছে কেলৈ মোৰ মাতটো বহি গৈছে। ক'লে আমি ক'লে বিশ্বাসেই নকৰে, এতিয়া ডাক্তৰ আহি পেলাই ক'লতহে অকণমান বিশ্বাস কৰিছে। মানে দুৰ্বল হৈছে নাই, এনেই শুই উঠাৰ পাছত মানে মাতটো অকণমান নহা নিচিনা লাগে যে। তাৰপিছতে এইটো আমাৰ ভাইটি, সেইটো ভাইটি আহিছে মামাৰ ল'ৰা, সেইটো এটা ভাইটি, সেইটো গাঁৱৰ ভাইটি বাৰু। আৰু এইটো মামাৰ ল'ৰা ভাইটি, এজনী টিকলি জানি হাই কৈ দিয়া আছে, হাই এনেকৈ কৈ দিয়া। আৰু এইটো কোনটো এইফালে বহি আছে, অকণমান সময় হাত খন্তে ধৰি মেলি বহি থাকিলে হয় নাই, এতিয়া ভাল হৈ যাব। তোমাক মানুহে বহুত বেছি আশীৰ্বাদ কৰিছে, বাবাই যে কৈছিলে মনত আছে নাই, মানুহৰ আশীৰ্বাদত বোলে বহুত শক্তি থাকে কৈছিলে ন। আশীৰ্বাদ কৰিলে বহুত মানুহে যেতিয়া একেলগে আশীৰ্বাদ কৰে তেতিয়া বোলে এটা মানে বৰ সাংঘাতিক এটা শক্তি হয় সেইটো কৈছিলে। এতিয়া আপোনালোকে আশীৰ্বাদ কৰিছে কাৰণে মা ভাল হৈছে। এজনী সুপ্ৰিয়া, সুপ্ৰিয়া এজনী মোৰ সেই ভাই বোৱাৰী দেই। অঁ মই যে অনলাইনত কাপোৰ লৈছিলোঁ, তো কোনোবাই কোনোবাই বাৰু অৰ্ডাৰ কৰিছে বুলি কৈছে তাই, সেইজনীয়ে সুপ্ৰিয়া। আজি প্ৰথম লগ পাইছো তাইক, লগ পোৱা ভাগ্যই হোৱা নাছিলে ন, লগে হোৱা নাছিলোঁ, লগ নোপোৱাকৈ কাপোৰ অৰ্ডাৰ কৰিলোঁ ল'লোঁ। আহিছে বহুত মানুহ, তেনেকৈ লগ কৰিবলৈ ভাল লাগিছে। টিকলিজনী হাই কৰিছে, দেখিছা আজিকালি ল'ৰা ছোৱালী কিমান স্মাৰ্ট। আজি পুনৰবাৰ কৈছোঁ আপোনালোকে আশীৰ্বাদ কৰিব। আৰু বহুতে কৈছে যে মাৰ কাৰণে আপোনালোকে চাকি বন্তি জ্বলাইছে, তো অন্তৰৰ পৰা কেৱল কৃতজ্ঞতা জনাইছোঁ। তাৰ বাদেনো আৰু কি দিম আৰু। এইটো আমাৰ দাদা, দাদাই ইমান বেছি মাক মৰম কৰে, প্ৰতিটো সময়তে মানে মা চাহটোৰ দৰে লাগি থাকে। কিন্তু এতিয়া যে ঘৰখনো এৰিব পৰা নাই, বৌ অকলে থাকে, আমি ইয়াত আছোঁ কাৰণে সি নিশ্চিন্ত মনেৰে ঘৰত তেনেকৈ আছে। আৰু মায়েও মানে সব সময়তে অকল বোপাই, বোপাইটো কেতিয়া অহা নাই, কেলৈ অহা নাই, বোপাই কেতিয়াকৈ আহিব, এনেকৈয়ে কৈ থাকে। আৰু নাৰ্ছবিলাকে যে কিমান মৰম কৰি ধেমালি কৰি কৰি কিবা কিবি খুৱাই থাকে, কৰি থাকে, চাওকচোন মায়ে মানে এনেকৈ অকণমান মৰম কৰি দিলে খুব ভাল পায়। ইহঁতি যে সঁচাকৈ সাংঘাতিক মৰম কৰিছে, সাংঘাতিক মৰম কৰিছে, তুলনা নাই মানে, ভাষা নাই, শব্দহীন। আমি কিমান ধুনীয়া পুতলা এইটো সোনকণে আনি দিছে, বাহ বাহ, বেলেগ আৰু দেই, কি ধুনীয়া পুতলা। বেছি হৈছে দেই, মোক দিয়া অকণমান। কি হ'ল, কি হ'ল মা, কি হ'ল, কি হ'ল, অঁ এইডোখৰ অঁ সেইডোখৰত ধৰিছে, অঁ দিয়া অকণমান মাৰি দিয়া, টিচ টিচ মাৰি দিয়া, মই কিবা এটা আনি দিওঁ, ডিচপ'জেবল গ্লাছটোকে আনি দিওঁ ন বুমম, এইটোতে পেলাবা ৰবা।
দাঁত ব্ৰাছ কৰাৰ পাছত মাৰ নখকেইটা অকণমান কাটি দিছোঁ। মায়ে কিন্তু একেবাৰে চুটিকেও কাটিবলৈ নিদিয়ে, বহুত বেছি দীঘল হ'লেও বেয়া পায়, কিন্তু অকণমান যে জোঙাকৈ থাকে তেনেকৈ থাকিলে মায়ে বৰ ভাল পায়। আৰু আগৰ পৰাই মা চৌখিন, মায়ে মানে যিকোনো ষ্টাইল কৰা বা বেলেগে ষ্টাইল কৰিলেও খুব ভাল পায়। আৰু তাৰপাছতে মা ভাগৰো লাগিলে বহুত, এতিয়া শুইছে, টোপনি যায়, অলপতে টোপনি যায়, কিবা কথা এটা ক'লেই ভাগৰে, নখ কিমান ওলালে চাওকচোন। মায়ে এদিনো এনেকৈ লেট্ৰিন নকৰে, আজি হঠাতে মানে তেওঁ লেট্ৰিন ওলাই গ'ল, নিজেই গম নাপায়, তাৰপিছত দি চাফা কৰিব লাগিব, নহ'লে মানে সেয়া চাফা কৰিবলৈ অসুবিধা হৈ যায় যে, একদম অকলে অকলে। সদায় এনেকৈ আহি থকা মানুহৰ কাৰণে এইবিলাক একদম সাধাৰণ কথা, কিন্তু আমি সদায় এইবিলাকত উঠিও থকা নাই, এইবিলাকত আহিও থকা নাই, আহি পেলাই একদম প্ৰথম অভিজ্ঞতা হৈছে, শিকিছোঁ কিছুমান কথা, অভিজ্ঞতাই শিকাই যে বহুত কথা শিকিছোঁ।